সকল পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভিডিঅ'টোত আপোনালোকক দেখুৱাম এইফালে থকা গিফ্টটো। এটো আজি হঠাতে মানুহজনে মোলৈ লৈ আহিছে। কিয় লৈ আহিছে আৰু কি আনিছে মানে ইয়াৰ ভিতৰত কি আছে আপোনালোকক তাকে দেখুৱাম বুলি ভাবিছো। আহক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰো। আজি একচুয়ালি মানুহজনে মনটো ভাল লগাবৰ কাৰণে এটো গিফট দিছে। সঁচা কথা ক'বলৈ গ'লে কাৰণ মনটো অকন বেয়া লাগি আছিল ৰাতিপুৱাৰ পৰা। হে আবেলি মন ভাল লগাবলৈ মানুহজনে গিফট আনি দিছে। হে ভাবিলো ভিডিও এটা বনাই থোৱা যাওক, যেহেতু স্পেশাল মোমেন্ট মানুহজনে আনি দিছে হঠাতে। হে ভাবিলো ভিডিওটো বনাও আৰু আপোনালোককো দেখাও কিয় আৰু কি দিলেনো মানুহজনে মোক আজি। আহক আপোনালোকক দেখাও ইয়াত কি আছে, খুলি চাও। এয়া দেখিবলৈ পাইছে মানুহজনৰ হাতত ডাঙৰ এখন মুনা। কি আছে মুনাখনৰ ভিতৰত? এটো গিফট তুমি চাই লোৱা কি আছে। কিহৰ কাৰণে দিয়া হৈছে? এটো তুমি খং উঠি আছে যে সেইকাৰণে আনি দিছো। খং উঠি থকাৰ কাৰণে এয়া দি পেলাই মন ভুলাবলৈ আহিছে। দেখিছা কিমান টেঙৰ মানুহ। এটো কোনো নলাব হলেও ভাল লাগি গল, যেহেতু দৰকাৰী বস্তু আনি দিছে তেওঁকে বনাই খুৱাব লাগিব। আপোনালোকেও জনাবচোন আপোনালোকৰ মৰমৰ মানুহজনে ভাল লগাবলৈ কি কি গিফট দিছে আজিলৈকে। যদিহে এনেকুৱা হাজব কিবা গিফট পাইছে নিশ্চয় কমেন্ট বক্সত জনাব। আৰু যদিহে ভিডিওটো চাই ভাল পালে নিশ্চয় লাইক এটা মাৰিব। আগলৈ এনেকুৱা ভিডিও চাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। দেখিবলৈ পালে ফাইনালি আনবক্সিং কৰিলো মানুহজনে দিয়া গিফটটো। যেহেতু খং উঠি আছিল কিবা এটা সৰু কথা, কিন্তু মনটো ভাল লগাবৰ কাৰণে ইয়াক গিফট আনি দিছে। অবভিয়াছলি মনটো ভাল লাগি গৈছে, তাৰ কাৰণে থেংক ইউ হাজবেণ্ড। আৰু আপোনালোকে কেনেকুৱা পালে ভিডিওটো চাই নিশ্চয় জনাব কমেণ্টত। যদিহে ভাল পালে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদিহে মোৰ চেনেলত নতুন আপুনি তেন্তে সাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। তেতিয়ালৈকে সকলো ভালে থাকক। ধন্যবাদ।